বহুত দিন ধৰি ভিডিঅ' দিব পৰা নাই সো আজি আহিছো পুৰণি গুদাম এওঁলোকৰ ঘৰত বহুত ভাল লাগিছে আৰু দেৱালী উদযাপন হৈ আছে আৰু হ'ব আৰু আগফালে যাম সো আহিছো কিবা কিবি খাইছো এতিয়া আমি আগফালে যাম আৰু আপোনালোকে যিখন ঘৰত মানে যাব লাগে সেইখন ঘৰত গৈ সন্ধিয়াৰ আগতে পাইছো মই আৰু পাই পেলাই গৈ চাইছো তেওঁলোকে মানে দেৱালীৰ যিবিলাক মানে কাম আছে ৰং সানি ধুনীয়াকে একদম চোতালখন লাইট চাইট ফিটিং কৰি একদম চাকি তাকি জ্বলাই ধুনীয়াকে কৰিছে আৰু মই এই দেৱালীৰ যোগেদি মই গোটেই অসমবাসী মানুহক সেইটোৱে ক'ব পাৰোঁ ক'ব বিচাৰোঁ যে দেৱালীৰ পোহৰে যিদৰে গোটেই সমাজখন বা গোটেই দেহখনক যেনেকৈ উৎসৱমুখৰ পৰিৱেশ সৃষ্টি কৰিছে চাৰিওফালে পোহৰ ঠুলি ধৰিছে আৰু মই সেইটোৱে আশা কৰোঁ যে সকলো মানুহৰ জীৱনত যেনেকৈ পোহৰ আহক সুখ সমৃদ্ধি তেনেকৈ বাঢ়ি আহক সেইটোৱে মই কামনা কৰোঁ আৰু আপোনালোকে ভিডিঅ'খিনি চাওক সম্পূৰ্ণকৈ আৰু তাত পতাকা ফুটাইছে আৰু অলপ মানে দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকে চাই থাকক হেপি দিৱালী কি হল নয়ন ঘটনাটো কোৱাচোন অলপ অলপ আদৰ কৰি দিয়া আইঅ কিমান মৰম কৰিছে মজা লাগিছে বে এতিয়া প্ৰসাদ খোৱাৰ সময় হৈছে কেইটামান প্ৰসাদ ৰাম যেতিয়া বনবাসৰ পৰা উভতি আহিছিল তেতিয়া মানে সকলো চাৰিওফাল মানে উৎসৱমুখৰ পৰিবাৰৰ কাৰণে পোহৰৰ কাৰণে দেৱালী উৎসৱটো পাতিছিল আৰু দেৱালীটো কি পোহৰ উৎসৱ দেৱালী হৈছে পোহৰৰ উৎসৱ আনন্দৰ উৎসৱ বহুত ভয়ো লাগে ফূৰ্তিও লাগে চ' মই দেৱালীৰ জৰিয়তে অসমবাসী ৰাইজক এটাই কওঁ সকলোৰে জীৱনত সুখ শান্তি সমৃদ্ধিৰে ভৰি পৰক আৰু দেৱালীৰ নিচিনা এনেকুৱা পবিত্ৰখনত মানে একদম সকলোৰে জীৱনত উজ্জ্বল হৈ উঠক সকলো জীৱনটো উজ্জ্বল হৈ উঠক মই তাৰে কামনা কৰোঁ আৰু অলপ এনজয় কৰিছোঁ দেৱালী উপলক্ষে বহুত ভাল লাগিছে আহিছোঁ ইয়াত আৰু
এইবিলাক উৎসৱ পাৰ্বণৰ লগত সদায় মানে ভ্ৰম পৰি আছে। সকলোবিলাক উৎসৱ পাৰ্বণৰ লগত সদায় মিলি জুলি থাকি পালন কৰিব লাগে, তাৰে কামনা। আৰু পিকো কি হ'ল, পিকো আছে, কি হ'ব দিয়া, কি দিয়া, হাই হাই মানে হাই হাই দি দিয়া। ¡Vamos! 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 ¡Vamos!